মমা ছাত্ৰ ছাত্ৰীসকল আজি আমি দশম শ্ৰেণীৰ বিজ্ঞান পাঠ্যপুথিৰ অধ্যায় চৈধ্য শক্তিৰ উৎসসমূহ এই অধ্যায়টোৰ পাঠৰ ভিতৰত থকা প্ৰশ্নৱলীৰ উত্তৰসমূহ কৰিম এইটো প্ৰশ্নৱলী আমি ওৱান বুলি ধৰি লৈছোঁ এক নম্বৰ চল শক্তিৰ ভাল উৎস কি লিখিবা শক্তিৰ ভাল উৎস হ'ল এক নম্বৰ যিটোৱে প্ৰতি একক আয়তন বা ভৰৰ বিনিময়ত সৰহ পৰিমাণৰ কাৰ্য কৰে দুই নম্বৰ যিটো সহজে উপলব্ধ সহজে আমি বিচাৰি পাওঁ যিটোৰ সঞ্চয় আৰু পৰিবহণ সহজসাধ্য আৰু যিটো মৃত ব্যয় কম খৰচী দুই নম্বৰ প্ৰশ্ন ভাল ইন্ধন কি লিখিবা যিটো ইন্ধন দহন কৰিলে প্ৰচুৰ পৰিমাণে তাপ উৎপন্ন হোৱাৰ লগতে কম পৰিমাণে ধোঁৱা উৎপন্ন হয় সেই ইন্ধনটোক ভাল ইন্ধন বোলে তিনি নম্বৰ যদি তুমি আহাৰ গৰম কৰিবলৈ যিকোনো শক্তিৰ ব্যৱহাৰ কৰিবলৈ সক্ষম তেন্তে কোনটো কৰিবা আৰু কিয় লিখিবা আহাৰ গৰম কৰিবলৈ প্ৰাকৃতিক গেছৰ ব্যৱহাৰত বেছি প্ৰাধান্য দিম কাৰণ ইয়াৰ কেলৰি মান অধিক ই প্ৰতি এককায়তনত সৰহ পৰিমাণৰ তাপ নিৰ্গত কৰে ই দহনত নিচেই কম ধোঁৱা উৎপন্ন কৰে এইখিনি নেক্সট প্ৰশ্নবলীটোক আমি দুই নম্বৰ হিচাপে ধৰিছোঁ প্ৰশ্নবলী টু তাৰে এক নম্বৰ প্ৰশ্নটো চোৱা জীৱাশ্মজাত ইন্ধনৰ অসুবিধাসমূহ কি কি বা জীৱাশ্মজাত ইন্ধনৰ অসুবিধাসমূহ হ'ল এক নম্বৰ জীৱাস্মজাত ইন্ধনৰ দহনৰ ফলত বায়ু প্ৰদূষণ হয় দুই নম্বৰ জীৱাশ্মজাত ইন্ধনৰ দহনৰ ফলত মুক্ত হোৱা কাৰ্বন ডাই অক্সাইডৰ দৰে গেছে সেউজ গৃহক্ৰিয়াত প্ৰভাৱ পেলায় আৰু তিনি নম্বৰ জীৱাশ্মজাত ইন্ধনৰ দহনত নিৰ্মুক্ত হোৱা কাৰ্বন নাইট্ৰজেন আৰু ছালফাৰৰ অক্সাইডসমূহে আম্লিক বৃষ্টিৰ সৃষ্টি কৰে দুই নম্বৰ আমি শক্তিৰ বিকল্প উৎস বিচাৰোঁ কিয় লিখিবা পৰম্পৰাগতভাৱে ব্যৱহৃত জীৱাশ্মজাত ইন্ধনবোৰ হ'ল শক্তিৰ অনবীকৰণযোগ্য উৎস প্ৰকৃতিত এই ইন্ধনবোৰৰ ভাণ্ডাৰ সীমিত আৰু ভৱিষ্যতে এই ইন্ধনবোৰ শেষ হৈ যাব জীৱাচ্মজাত ইন্ধন দহনৰ ফলত পৰিৱেশৰ যথেষ্ট ক্ষতি হয় সেয়েহে আমি শক্তিৰ বিকল্প উৎস বিচাৰোঁ তিনি নম্বৰ আমাৰ সুবিধাৰ বাবে বায়ু আৰু জলশক্তিৰ পৰম্পৰাগত ব্যৱহাৰৰ কি পৰিৱৰ্তন অনা হৈছে প্ৰথমে লিখিবা বায়ু শক্তি পৰম্পৰাগতভাৱে বায়ুৰ গতিশক্তিক কুঁৱাৰ পৰা পানী তুলিবলৈ ব্যৱহাৰ কৰা হৈছিল বৰ্তমান সময়ত এই শক্তিক বিদ্যুৎ শক্তি উৎপাদনৰ বাবে ব্যৱহাৰ কৰা হয় বায়ুকলৰ ঘূৰ্ণৰ গতিক ব্যৱহাৰ কৰি বৈদ্যুতিক জেনেৰেটৰ টাৰ্বাইন ঘূৰাই বিদ্যুৎ শক্তি উৎপাদন কৰা হয় তাৰপিছত লিখিবা জলশক্তি জলশক্তিত লিখিবা পূৰ্বতা জলশক্তিক স্থিতিশক্তিৰ উৎস হিচাপে ব্যৱহাৰ কৰা হৈছিল জলশক্তি প্ৰকল্পত অধগামী পানীৰ স্থিতি শক্তিক বৈদ্যুতিক শক্তিলৈ ৰূপান্তৰিত ৰূপান্তৰ কৰা হয় বৰ্তমান সময়ত নদী বান্ধ নিৰ্মাণ কৰি বৱতী পানীৰ শতক বাধা দি গতিশক্তিক স্থিতিশক্তিলৈ ৰূপান্তৰ কৰা হয় জলশক্তি প্ৰকল্পৰ সহায়ত বিদ্যুৎ শক্তি বৃহৎ মাত্ৰাত উৎপাদন কৰিব পাৰি প্ৰশ্নৱলী থ্ৰী তাৰে এক নম্বৰ প্রশ্নটো চোৱা কোন ধৰণৰ দাপোন অৱতল উত্তল নে সমতল সৌৰ কুকাৰত ব্যৱহাৰৰ বাবে উৎকৃষ্ট তাৰপিছত সুধিছে কিয় সৌৰ কুকাৰত ব্যৱহাৰৰ বাবে অৱতল দাপন উৎকৃষ্ট কাৰণ অৱতল দাপনৰ সহায়ত আপাতত সৌৰশক্তিক এটা বিন্দুলৈ অবিহাৰিত কৰিব পাৰি ফলত ফ'কাছ অঞ্চলত অত্যাধিক তাপ উৎপাদন হয় দুই নম্বৰ মহাসামুদ্ৰৰ পৰা পাব পৰা শক্তিৰ সীমাবদ্ধতা কি কি লিখিবা মহাসমুদ্ৰৰ পৰা পাব পৰা শক্তিৰ সীমাবদ্ধতাবোৰ হ'ল এক নম্বৰ মহাসামুদ্ৰিক তাপীয় শক্তি প্ৰকল্প স্থাপন কৰিব পৰা স্থানৰ সংখ্যা নিচেই সীমিত দুই নম্বৰ মহাসামুদ্ৰিক তাপীয় শক্তি উৎপন্নৰ বাবে বৃহৎ নথীবান্ধৰ প্ৰয়োজন ম্বৰ মহাসামুদ্ৰিক ঢৌ অতি শক্তিশালী হ'লেহে তাৰ পৰা শক্তি আহৰণ কৰিব পাৰি আৰু চাৰি নম্বৰ লিখিবা মহাসামুদ্ৰিক পৃথিৱী চন্দ্ৰ আৰু সূৰ্যৰ আপেক্ষিক অৱস্থানৰ ওপৰত নিৰ্ভৰ কৰে তিনি নম্বৰ তাপীয় শক্তি কি বা ভূতাত্ত্বিক পৰিৱৰ্তনৰ ফলত ভূতকৰ গভীৰতৰ উষ্ণ অঞ্চলত গঠন হোৱা গলিত শিলবোৰে ওপৰলৈ ঠেলা খায় আৰু উষ্ণ অঞ্চলত জমা হয় ভূপৃষ্ঠৰ পানী উষ্ণ অঞ্চলৰ সংস্পৰ্শলৈ আহিলে সেই পানী বাষ্পীভূত হয় এই বাষ্পৰ সহায়ত টাৰ্বাইনৰ পাংখা ঘূৰাই বিদ্যুৎ উৎপাদন কৰা হয় এই শক্তিৰ উৎসকে তাপীয় শক্তি বলে চাৰি নম্বৰ নিৰ্গুলীয় শক্তিৰ সুবিধাসমূহ কি কি দেখিবা নিউক্লীয় শক্তিৰ সুবিধাসমূহ হ'ল নিউক্লীয় শক্তিয়ে প্ৰতি একক আয়তন বা ভৰৰ বিনিময়ত প্ৰচুৰ পৰিমাণৰ কাৰ্য কৰে দুই নম্বৰ ই কোনো ধৰণৰ ধোঁৱা উৎপন্ন নকৰে তিনি নম্বৰ নিউক্লীয় শক্তিত উৎপন্ন হোৱা শক্তিৰ পৰিমাণ অতি বেছি আৰু চাৰি নম্বৰ নিউক্লিয় শক্তি ব্যয়সাধ্য প্ৰশ্নবলৈ চাৰি তাৰে এক নম্বৰ প্ৰশ্নটো চোৱা শক্তিৰ উৎস এটা প্ৰদূষণমুক্ত হ'ব পাৰেনে কিয় পাৰে বা কিয় নোৱাৰে লিখিবা শক্তিৰ উৎস এটা প্ৰদূষণমুক্ত হ'ব নোৱাৰে কাৰণ শক্তিৰ যিকোনো উৎসই কম বেছি পৰিমাণে প্ৰদূষণৰ সৃষ্টি কৰে যেনে প্ৰাকৃতিক গেছ দহনত কাৰ্বন ডাই অক্সাইডৰ উৎপন্ন হয় ই সেউস্কৃহ ক্ৰিয়াত প্ৰভাৱ পেলায় দুই নম্বৰ ৰকেটৰ ইন্ধন হিচাপে হাইড্ৰজেন ব্যৱহাৰ কৰা হয় তোমালোকে ইয়াক চি এন জিতকৈ পৰিষ্কাৰ ইন্ধন বুলি গণ্য কৰিবা নেকি কিয় কৰিবা বা কিয় নকৰা লিখিবা হাইড্ৰজেন হ'ল চি এন জিতকৈ পৰিষ্কাৰ ইন্ধন কাৰণ চি এন জি হৈছে হাইড্র' কাৰ্বন গতিকে দহনত ই কাৰ্বন ডাই অক্সাইড উৎপন্ন কৰে যি সেউজ গৃহ ক্ৰিয়াত প্ৰভাৱ পেলায় প্ৰশ্নবলী পাঁচ তাৰে এক নম্বৰ প্ৰশ্ন চোৱা তুমি নৱীকৰণযোগ্য বুলি বিবেচনা কৰা দুটা শক্তিৰ উৎস উৎসৰ নাম লিখা তোমাৰ পচন্দৰ কাৰণ দৰ্শোৱা লিখিবা নবীকৰণযোগ্য শক্তিৰ দুটা উৎস হ'ল বায়ু শক্তি আৰু সৌৰশক্তি এই উৎসসমূহক নবীকৰণযোগ্য শক্তিৰ উৎস বোলা হয় কাৰণ ইহঁতক পুনৰ ব্যৱহাৰ কৰিব পাৰি অৰ্থাৎ ই উৎসসমূহ বাৰে বাৰে ব্যৱহাৰ কৰি থাকিলেও শেষ হৈ নাযায় দুই নম্বৰ তুমি সৈষ্ণু বুলি বিবেচনা কৰা শক্তি দুটা উৎসৰ নাম উল্লেখ কৰা তোমাৰ পচন্দৰ কাৰণ দৰ্শোৱা লিখা কৈষ্ণু শক্তিৰ উৎসৰ নাম হ'ল কয়লা আৰু পেট্ৰলিয়াম এই উৎসসমূহক ক্ষিষ্ণু বুলি বিবেচনা কৰা হয় কাৰণ প্ৰকৃতিত এই উৎসসমূহৰ ভাণ্ডাৰ নিচেই সীমিত এটা সময়ত এই উৎসসমূহ শেষ হৈ যাব এইখিনি লিখিলে হ'ব আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আমি পাঠৰ ভিতৰত থকা প্ৰশ্নবলীৰ উত্তৰসমূহ কৰিলোঁ পৰৱৰ্তী ভিডিঅ'ত আমি অনুশীলনীত থকা প্ৰশ্ন উত্তৰসমূহ কৰিম আশা কৰিছোঁ এইখিনি তোমালোক বুজি পাইছা আৰু ভিডিঅ'টো প'ষ্ট কৰি পেলাই তোমালোকে লিখি ল'বা ধন্যবাদ